ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰা পূৰ্বেই প্ৰতিষ্ঠা হৈছিল ডিব্ৰুগড়ৰ টিংখাঙত এখন বিদ্যালয়। বৃহত্তৰ টিংখাং অঞ্চলৰ শৈক্ষিক ক্ষেত্ৰখনৰ হৃৎপিণ্ডস্বৰূপ টিংখাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ে প্ৰতিষ্ঠা লাভ কৰিছিল 1946 চনত। সেই সময়ৰ বহুকেইজন আলোক সন্ধানী ব্যক্তিৰ অলেখ কষ্ট আৰু ত্যাগৰ বিনিময়ত গঢ় লৈ উঠা বিদ্যালয়খনে সৌগৌৰৱেৰে অতিবাহিত কৰিলে 75টা বৰ্ষ। এনে গৌৰৱময় ক্ষণত বিদ্যালয়খনে অহা 4-6 ডিচেম্বৰলৈকে 3-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছে মহাৰাজত জয়ন্তী সমাৰোহ, যাৰ বাবে এতিয়া টিংখাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ত চলিছে যুদ্ধকালীন প্ৰস্তুতি। ৰং তুলিকাৰে জিলিকাই তোলা হৈছে দেৱালসমূহ। সমাৰোহৰ বাবে সজাই পৰাই তোলা হৈছে বিদ্যালয়ৰ চৌহদ। চলিছে বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীৰ আখৰা। বিদ্যালয়ৰ প্ৰতিষ্ঠাকালৰ শিক্ষকে তেতিয়া গৰু গাড়ীৰে বিদ্যালয়লৈ আহিছিল। বিদ্যালয়ৰ পৰা প্ৰথমবাৰ মেট্ৰিক দিয়া ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাৰ বাবে ডিব্ৰুগড়লৈ গৰু গাড়ীৰে গৈছিল। সেয়ে সেইসমূহ স্মৃতি সজীৱ কৰি ৰাখিবলৈ তৈয়াৰ কৰিছে এখন গৰু গাড়ীৰ আৰ্হিৰ বিশেষ বাটচ'ৰা। টিংখাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মহাৰাজত জয়ন্তী উপলক্ষে সকলো টিংখঙীয়াকে আদৰেৰে আমন্ত্ৰণ জনাইছোঁ। আমি ইয়াত এটা স্মৃতি গৃহ নিৰ্মাণ কৰিছোঁ। তাত এহাল গৰু গাড়ী চকা ৰখা হৈছে। ইয়াৰ বৈশিষ্ট্যটো হ'ল যে প্ৰথমগৰাকী মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰথমগৰাকী শিক্ষক শ্ৰদ্ধাৰ প্ৰয়াত ঘন গগৈ ছাৰে যেতিয়া এই বিদ্যালয়ত প্ৰধান হৈ আছিলে তেতিয়া তেওঁ শিৱসাগৰৰ পৰা গৰু গাড়ীৰে খাদ্য সামগ্ৰী এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী ইয়াত এ ব্লক, চি ব্লক, ডি ব্লক এইদৰে হোষ্টেল আছিলে। হোষ্টেলৰ ল'ৰা ছোৱালীসকলে খাবৰ কাৰণে শিৱসাগৰৰ পৰা খাদ্য সামগ্ৰী আনিছিলে, তেতিয়া গৰু গাড়ী ব্যৱহাৰ কৰিছিলে। অতি সুখৰ কথা, এই বিদ্যালয়ৰ প্ৰথম যিটো হাইস্কুল কি কয় সেই সময় মেট্ৰিক আছিলে, মেট্ৰিক দিবৰ কাৰণে প্ৰথম যি কেইগৰাকী ছাত্ৰ ছাত্ৰী গৈছিলে তেওঁলোকে গৰু গাড়ীতে ডিব্ৰুগড়লৈ পৰীক্ষা দিবৰ কাৰণে গৈছিলে। গতিকে দুটা বৈশিষ্ট্যৰ কাৰণে গৰু গাড়ী চকাটো ইয়াত ৰখা হৈছে আৰু আমি আশা ৰাখিম এই স্মৃতিয়ে আমাক সদায় বলীয়া কৰিব, সদায় অনুপ্ৰাণিত কৰিব আৰু ভৱিষ্যতৰ দিনত গৰু গাড়ী চকা নহয় টিংখাঙৰ ৰাইজ যাতে এৰোপ্লেনত উৰে, তাৰো আকাশ লংঘি চিন্তা কৰে, তাৰ প্ৰতি ইয়াৰ পৰা অনুপ্ৰাণিত হ'ব বুলি আশা কৰি। ইতিপূৰ্বে বিদ্যালয়খনৰ মহাৰাজত জয়ন্তী উদযাপন সমিতিয়ে বৰ্ষজোৰা বিভিন্ন কাৰ্যসূচী সফলতাৰে সমাপন কৰিছে, য'ত শৈক্ষিক আলোচনা, প্ৰয়াত আৰু অৱসৰী শিক্ষাগুৰুসকলৰ শ্ৰদ্ধাঞ্জলি, সাহিত্য সাংস্কৃতিক বিভিন্ন কাৰ্যসূচী আদি সাঙুৰি লোৱা হৈছে। মহাৰাজত জয়ন্তীৰ সামৰণি অনুষ্ঠানৰ আটাইকেইটা দিনৰ কাৰ্যসূচী সফল কৰি তুলিবলৈ সমূহ নপুৰণি শিক্ষক শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰী, অভিভাৱক তথা শিক্ষানুৰাগী ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে বিদ্যালয় কৰ্তৃপক্ষ তথা উদযাপন সমিতিয়ে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।